নমস্কাৰ বন্ধুসকল আৰু মোৰ মৰমৰ ভাইসকল মই ৰিজিমান আৰু আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'টো আমি আলোচনা কৰিম হেয়াৰ ড্ৰায়াৰৰ ওপৰত। আমি হেয়াৰ ড্ৰায়াৰ কেনেকৈ ইউজ কৰিব লাগে আৰু ইয়াৰ পৰা হোৱা আমাৰ বেনিফিটবিলাক কি কি সকলো কথা এই ভিডিঅ'টোত ক'ম। আৰু হেয়াৰ ড্ৰায়াৰৰ ওপৰত মানুহৰ মাজত কিছুমান অন্ধবিশ্বাস চলি আছে, সেই সকলো কথা এই ভিডিঅ'টোত মই ক'ম। মানে হেয়াৰ ড্ৰায়াৰৰ অভাৰঅল কথা এই ভিডিঅ'টোত মই কভাৰ কৰিম। সেই ভিডিঅ'টো শেষলৈ চাই থাকক। এই ভিডিঅ'টো শেষলৈ চালে আপোনাৰ হেয়াৰ ড্ৰায়াৰৰ প্ৰতি থকা দেখনে কা নজৰিয়া চেঞ্জ হৈ যাব। সেয়ে বন্ধুসকল পলম নকৰি ভিডিঅ'টো শুভাৰম্ভ কৰোঁ। বন্ধুসকল আমি হেয়াৰ ড্ৰায়াৰ কিয় ইউজ কৰিব লাগে? হেয়াৰ ড্ৰায়াৰে আমাৰ ডিজায়াৰ লুকটো দিয়ে। আপোনালোকে যোনটো হেয়াৰ ষ্টাইল ভাল পায় সেইটো হেয়াৰ ষ্টাইল কৰিবলৈ প্ৰধান কাম থাকে হেয়াৰ ড্ৰায়াৰৰ। আপুনি হেয়াৰ ড্ৰায়াৰ ইউজ কৰি আপোনাৰ ফেভৰেট হেয়াৰ ষ্টাইলটো কৰিব পাৰে। আৰু হেয়াৰ ড্ৰায়াৰে আমাৰ জিকি থকা চুলিখিনি শুকান কৰি দিয়ে। আচ্ছা, এইটো মইতো গমেই পোৱা নাছিলোঁ। বন্ধুসকল হেয়াৰ ড্ৰায়াৰে আমাৰ হেয়াৰ ফল ষ্টপ কৰে, কিন্তু আপুনি বহুতৰ মুখত শুনিছে চাগে হেয়াৰ ড্ৰায়াৰ ইউজ কৰাৰ ফলত হেয়াৰ ফল হয়। হ'বতো যদি আপুনি ৰং ৱেত হেয়াৰ ড্ৰায়াৰ ইউজ কৰি আছে, আপুনি যদি প্ৰপাৰলি ভালদৰে হেয়াৰ ড্ৰায়াৰটো ইউজ কৰিব জনা নাই, তেতিয়া আপোনাৰ হেয়াৰ ফল হ'ব পাৰে। আপুনি কেনেকৈ ইউজ কৰিলে হেয়াৰ ফল হয় সেইটো কথা মই ভিডিঅ'টোত আগলৈ কৈ আছোঁ, কিন্তু তাৰে আগতে মই ক'ম হেয়াৰ ড্ৰায়াৰে আপোনাৰ হেয়াৰ ফল কেনেকৈ ষ্টপ কৰে। বন্ধুসকল যেতিয়া আমাৰ চুলিখিনি জিকি থাকে তেতিয়া আমাৰ স্কেল্পত থকা হেয়াৰ ফলিকল আৰু হেয়াৰ কিউটিকেল নামৰ দুটা ভাই ককাই অ'পেন হৈ থাকে। যিমান টাইম এই দুটা অ'পেন হৈ থাকিব সিমান টাইমে আমাৰ হেয়াৰ ফল হোৱাৰ চান্স বেছি থাকে। চ' হেয়াৰ ড্ৰায়াৰ ইউজ কৰি চুলিখিনি শুকোৱাৰ ফলত এই দুটা মানে হেয়াৰ ফলিকল আৰু হেয়াৰ কিউটিকেল ক্ল'জ হৈ যায়, যাৰ ফলত আপোনাৰো হেয়াৰ ফল হোৱাৰ চান্স কমি যায়, মানে হেয়াৰ ফল একদম বন্ধ হৈ যায়। বন্ধুসকল এতিয়া মই ক'ম আমি হেয়াৰ ড্ৰায়াৰ কেনেকৈ ইউজ কৰিব লাগে, যাৰ ফলত আমাৰ হেয়াৰ ড্ৰায়াৰৰ পৰা হ'ব লগা ছাইড ইফেক্ট মানে ডেমেজ হেয়াৰ, ডেণ্ড্ৰফ বা ড্ৰাই হেয়াৰ এইবিলাক প্ৰব্লেম আমি দেখা নাপাওঁ। বন্ধুসকল ষ্টেপ 1, আপুনি হেয়াৰ ড্ৰায়াৰ কৰাৰ আগত আপোনাৰ চুলিত ফাৰ্ষ্ট হিট প্ৰটেক্টৰটো লগাই ল'ব। যদি আপুনি হিট প্ৰটেক্টৰ কিনিছে তেতিয়া বহুত ভাল কথা, আৰু যদি আপুনি হিট প্ৰটেক্টৰ কিনা নাই তেতিয়া কোনো কথা নাই। আপুনি হিট প্ৰটেক্টৰৰ ঠাইত হেয়াৰ চিৰামো ব্যৱহাৰ কৰিব পাৰে, ইও হিট প্ৰটেক্টৰেৰে কাম কৰে। ময়ো হেয়াৰ চিৰামে ইউজ কৰোঁ হেয়াৰ ড্ৰায়াৰ ইউজ কৰাৰ আগত। কি কৰিম প'ৰ পিপুল, আপুনি যদি হিট প্ৰটেক্টৰ ইউজ নকৰাকৈ হেয়াৰ ড্ৰায়াৰ ইউজ কৰে তেতিয়া আপোনাৰ স্কেল্পত থকা বা আপোনাৰ চুলিত থকা নেচাৰেল অইলখিনি হেয়াৰ ড্ৰায়াৰে নোহোৱা কৰি পেলায়, যাৰ ফলত আপোনাৰ স্কেল্পখন বা আপোনাৰ চুলিখিনি ডেমেজ হয়। বন্ধুসকল ষ্টেপ 2, আপুনি সদায় হেয়াৰ ড্ৰায়াৰ মিডিয়াম হিটত ইউজ কৰিব। আপুনি এইটো হাই হিটতো ইউজ নকৰিব আৰু ল' হিটতো ইউজ নকৰিব। কাৰণ কিয়, আপুনি যদি হাই হিটত ইউজ কৰে তেতিয়া ই আপোনাৰ স্কেল্পত থকা নেচাৰেল অইলখিনি আৰু লগতে আপুনি যদি হিট প্ৰটেক্টৰো লগাইছে সেইখিনিও ই নোহোৱা কৰি আপোনাৰ স্কেল্প বা চুলিখিনি ডেমেজ কৰি দিয়ে। আৰু এইটো ল' হিটতো ইউজ নকৰিব, কাৰণ কিয় ল' হিটত ইউজ কৰিলে আপোনাৰ চুলিখিনি শুকাওঁতে বহুত টাইম লাগিব, যাৰ ফলত হেয়াৰ ড্ৰায়াৰটো বহুত টাইম ইউজ কৰাৰ ফলত আপোনাৰ চুলিখিনি বা আপোনাৰ স্কেল্পখন ডেমেজ হ'ব পাৰে। সেইকাৰণে হেয়াৰ ড্ৰায়াৰটো ইউজ কৰোঁতে সদায় মিডিয়াম হিটত ইউজ কৰিব। বন্ধুসকল ষ্টেপ 3, আপুনি ষ্টেপ 1 আৰু ষ্টেপ 2 ফ'ল' কৰাৰ পিছত ষ্টেপ 3 কি হ'ব, আপুনি এবাৰ কোল্ড এয়াৰেৰে আপোনাৰ চুলিখিনি ষ্টাইল কৰিব। কাৰণ কিয়, আপুনি হট এয়াৰেৰে চুলিখিনি ষ্টাইল কৰাৰ পিছত যদি এবাৰ কোল্ড এয়াৰেৰে চুলিখিনি ষ্টাইল কৰে তেতিয়া এইটোৰ ভলিউমটো একদম লং লাষ্টিং হৈ থাকিব আৰু ভলিউমটো একদম উঠি থাকিব, এইটো ইফাল সিফাল নহয়। আপুনি হট এয়াৰেৰে হেয়াৰ ষ্টাইলিং কৰাৰ পিছত নিশ্চয় এবাৰ লাষ্টত কোল্ড এয়াৰেৰে হেয়াৰ ষ্টাইলিং কৰিব, যাতে আপোনাৰ হেয়াৰ ষ্টাইলটো লং লাষ্টিং হৈ থাকে। বন্ধুসকল ষ্টেপ 4, আমি হেয়াৰ ড্ৰায়াৰ ইউজ কৰোঁতে কেতিয়াও এটা জেগাত বা এটা ঠাইত বহুত টাইম ইউজ কৰি থাকিব নালাগে। কাৰণ কিয়, আপুনি যদি এটা ঠাইতে বা এটা জেগাতে বহুত টাইম ইউজ কৰি থাকে তেতিয়া কি হ'ব, তেতিয়া আপোনাৰ স্কেল্পখন ড্ৰাই হ'ব আৰু আপোনাৰ স্কেল্পত ডেণ্ড্ৰফ হোৱাৰ চান্স থাকে। সেইকাৰণে আপুনি চাৰিওফালে সমানে হেয়াৰ ড্ৰায়াৰটো ইউজ কৰিব। বন্ধুসকল ষ্টেপ 5, আপুনি হেয়াৰ ড্ৰায়াৰ ইউজ কৰিলে সদায় এটা প্ৰপাৰ ডিষ্টেঞ্চ মেইনটেইন কৰি ৰাখিব। একদম ওচৰৰ পৰাও আপুনি হেয়াৰ ড্ৰায়াৰ নকৰিব। ওচৰৰ পৰা হেয়াৰ ড্ৰায়াৰ কৰিলে কি হ'ব, ওচৰৰ পৰা হেয়াৰ ড্ৰায়াৰ কৰিলে আপোনাৰ স্কেল্পখন বা আপোনাৰ চুলিখিনি জ্বলি যাব পাৰে আৰু আপোনাৰ স্কেল্পখন ডেমেজ হৈ যাব পাৰে, হেয়াৰখিনি ড্ৰাই হৈ যাব পাৰে। আৰু যদি বহুত বেছি ডিষ্টেঞ্চ মানে বহুত বেছি দূৰতো যদি ৰাখি আপুনি হেয়াৰ ড্ৰায়াৰ কৰে তেতিয়া এইটো বহুত টাইম লাগিব, কাৰণ বহুত দূৰত থকাৰ কাৰণে আপোনাৰ চুলিখিনি সোনকালে নুশুকাব আৰু বহুত টাইম ইউজ কৰি থকাৰ ফলতো আপোনাৰ স্কেল্পখন বা চুলিখিনি ড্ৰাই হ'ব বা ডেমেজ হ'ব। সেইকাৰণে আপুনি মিডিয়াম ডিষ্টেঞ্চ মানে এইখিনি মানে ডিষ্টেঞ্চৰ পৰা আপুনি হেয়াৰ ড্ৰায়াৰ কৰিলে আপোনাৰ কোনো প্ৰব্লেম নহয়। বন্ধুসকল এতিয়া মই মিথছবিলাক বা অন্ধবিশ্বাসবিলাকৰ কথা ক'ম, যিবিলাক অন্ধবিশ্বাস আমাৰ সমাজত হেয়াৰ ড্ৰায়াৰৰ প্ৰতি বহুত বেছি প্ৰচলিত হৈ আছে। নাম্বাৰ 1 মিথছ, মই আগতে কোৱা ধৰণে হেয়াৰ ফল। বহুতে কয় হেয়াৰ ড্ৰায়াৰ ইউজ কৰাৰ ফলত হেয়াৰ ফল হয়, এইটো একদম মিছা কথা। কাৰণ কিয়, মই আগতে কৈছোঁ যদি আপুনি ৰং ৱেত হেয়াৰ ড্ৰায়াৰ কৰে বা আপোনাৰ হেয়াৰ ড্ৰায়াৰ কৰোঁতে প্ৰপাৰলি ঠিক নহয় তেতিয়া এইটো আপোনাৰ হেয়াৰ ফল হ'ব পাৰে। কিন্তু মই কোৱা ষ্টেপ কেইটা ফ'ল' কৰি আপুনি
ধুনীয়াকৈ প্ৰপাৰলি আপোনাৰ হেয়াৰ ড্ৰায়াৰ কৰিলে কেতিয়াও আপোনাৰ হেয়াৰ ডেমেজ নহয় এইটো একদম 100% গেৰেণ্টি দিছোঁ ওলোটাকে হেয়াৰ ড্ৰায়াৰে আপোনাৰ হেয়াৰ ফল ষ্টপহে কৰে বন্ধুসকল সেকেন্ড অন্ধবিশ্বাস বহুতে কয় হেয়াৰ ড্ৰায়াৰ ইউজ কৰাৰ ফলত আমাৰ চুলিখিনি ড্ৰাই হয় ডেমেজ হয় চুলিখিনি একদম ছিঙি যায় চুলিখিনিৰ নেচাৰেল অইল নোহোৱা হৈ যায় এইটো একদম মিছা কথা কাৰণ এইটো হ'লে মোৰ এতিয়ালৈ চুলি নাথাকিলে হয় ময়ো বহুত বেছি হেয়াৰ ড্ৰায়াৰ ইউজ কৰোঁ যদি আপোনালোকে মই কোৱা ষ্টেপ কেইটা যেনে প্ৰপাৰ ডিষ্টেঞ্চ মেইনটেইন কৰি আপুনি হেয়াৰ ড্ৰায়াৰ কৰিছে হেয়াৰ ড্ৰায়াৰ ইউজ কৰাৰ আগত আপুনি হিট প্ৰটেক্টৰ বা হেয়াৰ চিৰাম লগাই লৈছে আৰু আপুনি মিডিয়াম হিটত হেয়াৰ ড্ৰায়াৰ কৰিছে তেতিয়াহ'লে আপোনাৰ এইবিলাক প্ৰব্লেম দেখা নিদিয়ে যদি আপোনালোকে ৰং ৱেত মানে একদম ওচৰৰ পৰা লৈ যদি বহুত টাইম আপুনি হেয়াৰ ড্ৰায়াৰ কৰিছে তেতিয়া নিশ্চয় এইবিলাক হ'ব কাৰণ সকলো বস্তুৰে ভাল বেয়া গুণ আছে যদি আপুনি এইটো ভালদৰে প্ৰপাৰলি ইউজ কৰিছে তেতিয়া ইয়াৰ ফলত কোনো আপোনাৰ লোকচান নহয় সো বন্ধুসকল মই আপোনালোকক সকলো হেয়াৰ ড্ৰায়াৰৰ কথা ক'লোঁ আপুনি হেয়াৰ ড্ৰায়াৰ কেনেকৈ ইউজ কৰিব লাগে ইয়াৰ বেনিফিটবিলাক ক'লোঁ আৰু ইয়াৰ ওপৰত চলি থকা অন্ধবিশ্বাসবিলাক ক'লোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি ভাল পাইছে নিশ্চয় কমেণ্ট বক্সত জনাব আৰু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি আমাৰ ফেমিলিৰ সদস্য হৈ যাওক আৰু মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব নাপাহৰিব লিংক ইন দ্য ডেছক্ৰিপশ্যন বাৰু বন্ধুসকল আজিলৈ বাই পুনৰ নতুন ভিডিঅ'তে নতুন টপিক লৈ আপোনালোকক লগ পাম তেতিয়ালৈ ষ্টে হেল্ডি ষ্টে কানেক্টেড বি ফিট অসম